ফ্ৰেণ্ডছ সকল প্ৰীতিস আইডিয়ালৈ স্বাগতম জনাইছোঁ। আজি হলি আৰু আশা কৰিছোঁ আপোনালোকে সকলো ভালে আছে আৰু সকলোকে হেপী হলি। খেলিলোঁ হলি, আজি খুব ভাল লাগিল। তেনেকুৱা একো পানী চানী ঢালি একো খেলা নাই, কিন্তু মানে খেলি ভাল লাগিলে। আৰু যিহেতু আজি হলি বুলি ঘৰত আজি বনালোঁ লোকেল মুৰ্গীৰ লগত মানাই বনি। মানাই বনিৰ লোকেল মুৰ্গীৰ লগত এটা ঔষধি গুণ থাকে ন, সেইবাবে বনালোঁ। আৰু মোৰ ফাৰ্ষ্টতে ভিডিঅ'টো ৰেকৰ্ড কৰা নহ'ল, আধা পৰাই কৰিলোঁ, তাৰ বাবে বেয়া নাপাব। তেনেহ'লে বলো যেনেকৈ যিখিনি দেখাইছোঁ সেইখিনিয়ে চাই ল'ব। সকলোখিনি দি দিলোঁ মই, আদা নহৰু, মানাই মুনি, আলু দিয়া আছে ইয়াতে, চবখিনি ভাজি ল'লোঁ। আদা নহৰুখিনি গুড়ি কৰি দিলোঁ আৰু মানাই মুনিখিনিও গুড়ি কৰি দিলোঁ। আৰু ভাজি হোৱাৰ পাছত পানী দি এতিয়া উতলিবলৈ দি মাংসখিনিত পানী দিয়াৰ পাছত প্ৰায় 15-20 মিনিটমান মই উতলিবলৈ দিলোঁ। তাৰপাছত মছলাত দিছোঁ ইয়াত ধনিয়া পাত আৰু ইলাচি, লং, গোলমৰিচ যিখিনি আছে সকলোখিনি বটি গুড়ি কৰি লৈছোঁ, তাতে দি দিম। তাৰপাছত মাংসখিনি আমাৰ খাবলৈ ৰেডি হৈ যাব। আৰু ইয়াতে এতিয়া মই প্লেটিং কৰি দিলোঁ, খাবলৈ ৰেডি হৈ গ'ল। মাংসখিনি দিছোঁ, লগতে ভাত দিছোঁ, তাৰপাছত সৰু মাছ ফ্ৰাই কৰি দিছিলোঁ, তাৰপাছত আছে নেমু আৰু জলকীয়া। আৰু এতিয়া বলকচোন শুনো, দাসনে কি বিচাৰি আছে? পানী মাৰা পিষ্টল আছে, পিষ্টলটো লোৱা যা, পিষ্টলটো লৈ লোৱা, সেইটো দি পানী মাৰিবা।